প্ৰভু যীশুৰ মধুৰ নামত সকলোকে জয় মাচি। আপুনি হয়তো এই পৃথিৱীৰ বহুতো মহৎ লোকৰ জীৱনী পঢ়িছে আৰু তেওঁলোকে কৰা মহৎ মহৎ কৰ্মবোৰৰ বিষয়ে শুনিছে। মই আজি আপোনালোকক পৃথিৱীত আটাইতকৈ অধিক আচৰিত কৰ্ম কৰা এজন ব্যক্তিৰ কথা ক'ব বিচাৰিছোঁ। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব আৰু ভালদৰে শুনিব। আপুনি হয়তো কোনো ব্যক্তিয়ে তেওঁৰ জীৱনৰ কালচোৱাত বহুতো মহৎ কৰ্ম কৰা শুনিছে। তেওঁ কৰা কৰ্মসমূহ যদি একেলগে লগ লগাই কিতাপ আকাৰে লিখিলে তেওঁ কৰা মহৎ কৰ্মসমূহৰ এখন দুখন নাইবা কেইখনমান কিতাপ হ'ব পাৰে। কিন্তু মই আজি এনে এজন ব্যক্তিৰ বিষয়ে ক'ব বিচাৰিছোঁ। তেওঁ 33.5 বছৰীয়া জীৱন কালচোৱাত পৃথিৱীত ইমানেই আচৰিত কৰ্ম কৰিছিল যে সেই সকলোকে এটা এটাকৈ পুস্তক আকাৰত লিখিলে ইমানেই পুস্তক হ'ব যে সিমানবোৰ পৃথিৱীতো নধৰিব। সেইজন ব্যক্তি হৈছে নাচৰতীয়া যীশু। ঈশ্বৰ আৰু সকলো লোকৰ সাক্ষাতে কৰ্মত আৰু বাক্যত শক্তিমান ভাৱবাদী আছিল। তেওঁৰ জন্ম এতিয়াৰ পৰা 2021 বছৰৰ পূৰ্বে দাইদৰ নগৰ জিহুদিয়াৰ বৈথলেহেমত হৈছিল। তেওঁ জন্ম সময়ত স্বৰ্গদূতে কৈছিল, আজি দাইদৰ নগৰত তোমালোকৰ নিমিত্তে ত্ৰাণকৰ্তা জন্মিল, তেওঁ অভিষিক্ত প্ৰভু, Luke 2:11। কাৰণ তেওঁৱে নিজৰ লোকক তেওঁবিলাকৰ পাপবোৰৰ পৰা ত্ৰাণ কৰিব, Matthew 1:21। ঈশ্বৰে নাচৰতীয়া যীশুক পবিত্ৰ আত্মা আৰু মহিমাৰে অভিষিক্ত কৰিল। তেওঁ ঠায়ে ঠায়ে ফুৰি সৎকৰ্ম কৰি চৈতানৰ পৰা অত্যাচাৰ পোৱা সকলোকে সুস্থ কৰিলে, Pachonikarma 10:38। আপোনালোকক আজি মই পবিত্ৰ বাইবেলৰ পৰা মহান যীশুৱে কৰা কেইটিমান আচৰিত কৰ্মৰ বিষয়ে ক'ব বিচাৰিছোঁ। গালিল প্ৰদেশৰ কান্না নগৰত এখন বিয়া হৈছিল। সেই বিয়ালৈ যীশু, তেওঁৰ মাতৃ আৰু শিষ্যসকলক নিমন্ত্ৰণ কৰা হৈছিল। তেওঁলোকৰ পৰম্পৰা অনুসাৰে বিয়াত দাক্ষাৰক দিয়া ৰীতি আছিল। বিয়াঘৰ অতিথিৰে ভৰি থাকোঁতেই হঠাৎ বিয়াঘৰত হুৰাহুৰি লাগিল, কাৰণ আলহী সেৱা কৰিবলৈ দাক্ষাৰকৰ নাটনি হ'ল। তেনে অৱস্থাত দৰা মান ৰাখিবলৈ যীশুৱে পানীকে দাক্ষাৰকলৈ পৰিণত কৰিলে। এইটো আছিল যীশুৰ প্ৰথম আচৰিত কৰ্ম। এই কৰ্মৰ দ্বাৰা তেওঁ নিজৰ মহিমা প্ৰকাশ কৰিছিল। পবিত্ৰ বাইবেলৰ Johan 2:1-11 ইয়াৰ বিষয়ে পঢ়িবলৈ পোৱা যায়। পাছে যীশু পুনৰ গালিল প্ৰদেশৰ কান্না নগৰলৈ আহিল। তেতিয়া কফৰনাহুম নগৰত কোনো এজন ৰাজকৰ্মচাৰীৰ পুত্ৰ নৰিয়া পৰি মৰু মৰু অৱস্থাত আছিল। তেতিয়া ল'ৰাটিৰ পিতৃয়ে যীশুক ল'ৰাটিৰ মৃত্যু নহওঁতে সুস্থ কৰিবলৈ অনুৰোধ কৰিলে। যীশুৱে তেওঁক ক'লে, ঘৰলৈ যাওক, আপোনাৰ ল'ৰাজনে জীৱন পালে। তেওঁ যীশুৱে কোৱা কথাত বিশ্বাস কৰিলে আৰু ঘৰলৈ উভতি গৈ আছিল। তেতিয়া বাটত তেওঁ দাসবোৰে লগ পাই ক'লে, আপোনাৰ ল'ৰাটি জি উঠি। পবিত্ৰ বাইবেলৰ Johan 4:46-54 ইয়াৰ বিষয়ে পঢ়িবলৈ পোৱা যায়। এইটো আছিল যীশুৰ দ্বিতীয় আচৰিত কৰ্ম। ইয়াৰ পাছত যীশুৱে জেৰুচালেমলৈ গ'ল, কাৰণ সেই সময়ত যিহুদীসকলৰ এটা পৰ্ব আছিল। জেৰুচালেমত মেৰ দুৱাৰৰ ওচৰত 5টা চালি ঘৰ থকা এটা পুখুৰী আছিল। ইব্ৰী ভাষাত সেই পুখুৰীটোক বৈত্সদা বোলা হয়। ইয়াৰ বিষয়ে আপুনি পবিত্ৰ বাইবেলৰ Johan 5:2-18 পঢ়িবলৈ পাব। সেই পুখুৰী চালি ঘৰতেই 38 বছৰ ধৰি বেমাৰত ভুগি থকা এজন ৰোগী আছিল। তেওঁ বহুদিনীয়া ৰোগী বুলি জানি যীশুৱে তেওঁ মনৰ বেদনা জানি তেওঁক ক'লে, উঠা, তোমাৰ শয্যা তুলি লৈ খোজকাঢ়ি ফুৰা। আৰু তেওঁ নিজৰ শয্যা তুলি লৈ খোজকাঢ়িবলৈ ধৰিলে। এইটো আছিল যীশুৰ তৃতীয় আচৰিত কৰ্ম। ইয়াৰ পাছত যীশু গালিল সাগৰৰ সিপাৰলৈ গ'ল। তেতিয়া বহু মানুহৰ এটা দল যীশুৰ পাছে পাছে গ'ল, কাৰণ যীশুৱে ৰোগীসকললৈ যি যি আচৰিত কৰ্ম কৰিছিল তাক তেওঁলোকে দেখা পাইছিল। তেওঁলোকৰ খাবৰ বাবে একো নথকাত যীশুৱে 5টা পিঠা আৰু 2টা সৰু মাছক লৈ ঈশ্বৰৰ স্তুতি কৰি 5,000 মানুহক খাবলৈ ভাগ কৰি দিলে আৰু মাছকো দিলে। ইয়াৰ বিষয়ে পবিত্ৰ বাইবেলৰ Johan 6:5-14 পঢ়িবলৈ পোৱা যায়। এই আচৰিত কৰ্ম দেখি যীশু যে আহিব লগা অভিষিক্ত জনা সকলোৱে বিশ্বাস কৰিছিল। ইয়াৰ পাছত সন্ধ্যা যীশুৰ শিষ্যসকলে সাগৰৰ পাৰ হৈ কফৰনাহুম নগৰলৈ আহি আছিল। যীশু তেওঁলোকৰ লগত নাছিল। তেতিয়া সাগৰত বৰ বতাহ হোৱাত ঢৌ উঠিল। সেই সংকটৰ সময়ত যীশুৱে সাগৰৰ ওপৰত খোজকাঢ়ি শিষ্যসকলৰ ওচৰলৈ আহিল। ইয়াৰ বিষয়ে পবিত্ৰ বাইবেলৰ Johan 6:16-21 পঢ়িবলৈ
পোৱা যায়। যীশুৱে বাটতি গৈ থকা সময়ত এজন উপজাৰে পৰা অন্ধ মানুহক দেখিলে। যীশুৱে মাটিত থুই পেলাই থুইৰে বোকা কৰিলে আৰু অন্ধ লোকজনৰ চকুত সেই বোকা লিপি দিলে। তাৰ পাছত তেওঁ ক'লে, যোৱা চিল্লোহৰ পুখুৰীত গৈ ধুই পেলোৱা। তেতিয়া মানুহজনে গৈ ধুলে আৰু দৃষ্টি পাই ঘূৰি আহিল। পবিত্ৰ বাইবেলৰ যোহন 9:1-7 ইয়াৰ বিষয়ে পঢ়িবলৈ পোৱা যায়। বৈষ্ণিয়া গাঁৱৰ লাজাৰ নামেৰে এজন ব্যক্তি নৰিয়া পৰি মৃত্যু হৈছিল। তেওঁক মৈদামত থোৱা 4 দিন হৈছিল। 4 দিন মৈদামত থকা দুৰ্গন্ধ হোৱা লাজাৰক যীশুৱে পুনৰ জীৱন দি জীয়াই তুলিলে। ইয়াৰ বিষয়ে পবিত্ৰ বাইবেলৰ যোহন 11:1-45 পঢ়িবলৈ পোৱা যায়। এই আচৰিত কৰ্ম দেখি অনেকে যীশুক প্ৰভু বুলি বিশ্বাস কৰিলে। যীশুৱে তেওঁৰ শিষ্যসকলৰ আগত ইয়াতকৈও অনেক চিন দেখুৱাইছিল যিবোৰ এই পুস্তকত লিখা নাই। কিন্তু যীশু যে ঈশ্বৰৰ পুত্ৰ খ্ৰীষ্ট, ইয়াক যেন তোমালোকে বিশ্বাস কৰা আৰু বিশ্বাস কৰি তেওঁৰ নামত যেন জীৱন পোৱা, এইকাৰণে এইবোৰ কথা লিখা হ'ল। আজি যদি আপুনি যীশুক প্ৰভু বুলি স্বীকাৰ কৰে আৰু তেওঁৰ ওচৰত প্ৰাৰ্থনা কৰে, তেন্তে যিজন প্ৰভুৱে পানীক দ্ৰাক্ষাৰসলৈ পৰিণত কৰিছিল, মৰু অৱস্থাত থকা লাজাৰক সুস্থ কৰিছিল, 38 বছৰ বেমাৰত ভুগি থকাজনক সুস্থ কৰিছিল, 5টা পিঠা আৰু 2টা সৰু মাছেৰে 5,000 মানুহক খুৱাই তৃপ্ত কৰিছিল, সাগৰৰ ওপৰত খোজ কাঢ়িছিল, উপজাৰে অন্ধক দৃষ্টি দিছিল আৰু মৃত লাজাৰক পুনৰ জীৱন দিছিল, সেই একেজন প্ৰভুৱে আপোনাক জীৱনতো কি আৱশ্যক আছে তাক আচৰিত কৰ্মৰূপে পূৰ্ণ কৰিব। এই বাক্য শুনা সকলোকে প্ৰভুৱে আশীৰ্বাদ কৰক।